নমস্কাৰ দৰ্শকসকল, আজি আপোনালোকলৈ লৈ আহিছোঁ এটি নতুন ভিডিঅ'। আজিৰ বিষয় হ'ল কেনেকৈ খোল, তবলা, মৃদং আদি বাদ্যযন্ত্ৰত ঘোণ দিয়ে। এই ঘোণ দিওঁতেনো কি কি সামগ্ৰী ব্যৱহাৰ কৰা হয় আজি তাকে দেখুৱাম। আহক আমি ভিডিঅ'টিৰ মাজলৈ যাওঁ। দৰ্শকসকল, এয়া ভাত আৰু লোহাৰৰ গুড়া আৰু এটা পটাগুটি। এই পটাগুটিৰে এখন পটাৰ ওপৰত ভাত আৰু লোহাৰৰ গুড়ি সুন্দৰকৈ মিশ্ৰণ কৰা হয় আৰু সেই মিশ্ৰণেই আমাৰ খোল, মৃদং বা তবলাত ঘোণ দিয়া কাৰ্যত ব্যৱহাৰ কৰা হয়। এনেদৰে মিশ্ৰণ আঙুলিৰে বাদ্যৰ ওপৰত প্ৰলেপ দিয়া হয় আৰু তাকে ঘোণ দিয়া বুলি আচলতে কোৱা হয়। আৰু আঙুলিৰে প্ৰলেপ দিয়াৰ পিছত এটা পটাগুটিৰে পানী লগাই সুন্দৰকৈ তাক মিহি মিহিকৈ তাক এনেদৰে ঘঁহিয়াই পেলাই প্ৰলেপটো ভালকৈ টাইট হোৱাকৈ বহুৱাই দিয়ে। তাৰপিছত তেখেতসকলে এই বাদ্যবিধ ৰ'দত শুকুৱায়। এনেদৰে কেইবাবাৰো প্ৰলেপ দিয়া হয়, তাৰপিছতহে বজোৱাৰ উপযোগী হয়। প্ৰলেপ দিয়াৰ পিছত ৰ'দত শুকুওৱা হয় আৰু শুকুওৱাৰ পিছত বাদ্যবিধ এনেদৰে বজাই ঠিকমতে হৈছেনে নাই তাক পৰীক্ষা নিৰীক্ষা কৰা হয়। এই বাদ্য নিৰ্মাতাসকলো একোজন মহান শিল্পীৰ শাৰীতে পৰে বুলি আচলতে ক'ব পাৰি। তেখেতসকলে সকলো বাদ্যযন্ত্ৰৰে তাল মান ঠিকে আছেনে নাই, সুন্দৰমতে মাত ওলাইছেনে নাই সকলোখিনি পৰীক্ষা নিৰীক্ষা কৰে। তেখেতসকল নিজেও এটা ইনকামৰ পথ বিচাৰি লোৱাৰ লগতে তেখেতসকলেও এনেধৰণে সংস্কৃতি ৰক্ষাত সহায়ৰ হাত আগবঢ়াইছে। এয়া এটা খোল। এই খোলৰ ঘোণ অংশ এৰাই যোৱাত দেখিবলৈ এনেধৰণৰ এটা দৃশ্য হয়। সাধাৰণতে এটা খোল, এটা তবলা এবছৰৰ পিছতে ঘোণ দিবলগীয়া হয়। ঘোণ দিবৰ সময়ত এইদৰে পটাগুটিৰে পানীৰে তিয়াই সুন্দৰকৈ পৰিষ্কাৰ কৰি লোৱা হয়। এয়া এটা তবলাত ঘোণ দিয়াৰ দৃশ্য। ঘোণ লগোৱাৰ পিছত আঙুলিৰে সুন্দৰকৈ গোল কৰা হয়। তাৰপিছত এই পটাগুটিটোৰে মিহিকৈ তাক বহুৱাই দিয়ে। তাৰপিছত ৰ'দত শুকুওৱা হয়। ঘোণ লগোৱাৰ সময়ত তেখেতসকলে এটা পাত্ৰত কিছু পানী ৰাখে আৰু সেই পানীতে তেখেতসকলে প্ৰতিজন বাদ্য নিৰ্মাতাই এটা বা দুটা তুলসী পাত তাক ব্যৱহাৰ কৰে আৰু তুলসী পাতৰে এই বাদ্যভাগ শুদ্ধ কৰে বুলি আমাক জানিবলৈ দিয়ে। কাৰণ যিহেতু এয়া মঠ মন্দিৰত ব্যৱহাৰ কৰা হয়, একোজন বাদ্য নিৰ্মাতাই এটা খোলত 700ৰ পৰা 500 টকা ঘোণ দিয়াৰ বিনিময়ত পায় বুলি সাংবাদিকক জানিবলৈ দিয়ে। এনেদৰে সুন্দৰকৈ ঘূৰাই ঘূৰাই তেখেতসকলে ঘোণ দিয়ে। বিশেষকৈ স্থানীয়ভাৱে পোৱা কমাৰৰ শালৰ লোহাৰৰ গুড়া তেখেতসকলে ব্যৱহাৰ কৰে বহু কাৰিকৰে আৰু সেয়া আনি পুনৰ মিহি কাপোৰেৰে কেইবাবাৰো চালি লোৱাৰ পিছতহে ব্যৱহাৰৰ কাৰণে উপযোগী হয় বুলি জানিবলৈ দিয়ে।
বহুতো কারিগরে এই লোহারৰ গুড়া কলিকতাৰ পৰা আনিবলগীয়া হয়। তেখেতসকলে এনেধৰণৰ কাম নিয়মীয়াকে কৰি থকাত তেখেতসকলে জীৱিকাৰ পথো মুকলি হৈছে, লগতে আমাৰ সাংস্কৃতিক দিশতো এক বিশেষ অৰিহণা আগবঢ়াই আহিছে। দৰ্শকসকল, আজিৰ খণ্ডত খোল, তবলা, মৃদং এইজাতীয় বাদ্যযন্ত্ৰ কেনেকৈ ঘোন দিয়ে আমি আপোনালোকক দেখুৱালোঁ। আজিৰ খণ্ড আমি ইমানতে সামৰিছোঁ। চেনেলটি ভাল লাগিলে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নেপাহৰিব। নমস্কাৰ।